जी है को कौन है जैसा वो जो होन तो भांग ला ले ए एटा गुली लगाउ नै लबे मजा इमा इले कोले तीन को एक होर 100 100 ए केनो का लागि दैसे पाल की होल आई हैव ओनली 3 मैन ओनली 3 बुलेट केलाबो बैड खतरा इंटेंस हो लागते ब्रो आई हैव जीरो बुलेट जीरो बुलेट जीरो बुलेट रिंग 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 ओ माय गॉड आई हैव नो बुलेट शिट बैग होइले किबार कोसिलो बैग कइले बोलो जंगा ओ Ring ring kare mera phone, sorry sorry my ring kare mera phone, sorry bola is time long me alone. Hey, you are dead. Hold on, division club events. Kibara koisilo hai bag ekoi levelo. Yes sir, you are dead. Ring ring kare mera phone, me pushu kon, sorry bola is so long, meet me alone. Ring ring kare mera phone. কেলে ইয়াত যে আছে কম্পিউটার সায়েন্স বুলি জুনিয়র সেইকেইটা জুনিয়র এসিষ্টেন্ট কম্পিউটার সায়েন্স লিখা আছে তো চিলেক্স কেইটা দিছে পেজ কেলে দিছে নে গেলা গুলি গ্ৰেড পেটো দিছে নে গেলা 14,200 কম্পিউটাৰ হ'ব নেভি চাকৰি কৰিব নেভি এইটো বহুত পৰ এইটো কেলে আমাৰ হেৰিয়ে দিয়া ফাইনেল খন দিয়াই নাই হেৰি এপ্লাই কৰিব নোৱাৰি এইটো জিটি মাৰ্ক ঘূৰাই দিব লাগিব মই জিটি মাৰ্ক ঘূৰাই এপ্লাই কৰিলোঁ খালি ফিজটো পে' কৰা নাই মানে নকৰোঁ চাগে জানুৱাৰী কেই 10 তাৰিখে পৰীক্ষা আছে 10 তাৰিখে পৰীক্ষা দিব নোৱাৰিম নহয় গেলা জানুৱাৰীকেইদিন ফুটি কৰোঁতে যাব পৰীক্ষা টেনশ্যন লৈ থাকিব নাই আৰু গেলা যাওক 33 ছেট হৈ গ'ল উপায় নাই কি গ'ল ৰিজাল্ট নিদিলে এতিয়া নহ'ব নহয় আই নিড দ্য ফাকিং ৰিজাল্ট বোলে হেৰিটো এক্সামটো দি দিলোঁ বোলে যেনে তেনে পাছো কৰি গ'লোঁ বোলে তাৰপিছত দেখাব লাগিব নহয় মই তাত যিখিনি মাৰ্ক ভৰোৱা আছে সেইখিনি মতে তাতকৈ যদি কম পাই যাওঁ কি হ'ব কেলা আই এম ডেড আই এম ফাকিং ডেড গো ওয়েৰ ইজ দ্য নেক্সট লেভেল অ' ইয়া দিয়ক দিয়ক লিংকটো দিলে ক'ত দিছে হয় ইউ আৰ ডেড কি বস্তু হয় এইটো এইটো উইনাৰ্ছ হৈ গ'ল দেখোন 21 ডেজ টেক বেক লেফ্ট টু গিভ ৱে এইবোৰ যে কিবা ডিছকোৱালিফাইড ওলাইছে যে গেলা উইনাৰ কেইটা পাৱাৰ কৰ এইটো মই ফেব্ৰুৱাৰী মাহৰ চাই আছোঁ গেলা আই এম ডেড এইটোচোন টেক বেক লেফ্ট গিভ আৱে এইটোচোন হেৰি নাই এতিয়া এৰৰ হৈ গ'লচোন এইটো কিবা আপুনি আপুনি লিংকটোত ক্লিক কৰি পেলাইনি চকগে আগত কৰি পেলাইনি চকগে আগত তাত নহয় আপুনি লিংকটোত আগতে সোমাই আছে আপুনি ক্লিক কৰি পেলাইনি আকৌ নিউকে খুলি চাওক টেক বেক লেফ্ট বিকজ ইউ আৰ ডেড টুইটাৰত ফ'ল' কৰিব লাগে মানে চুট মাৰ্নিকেইটা Because they are dead. How will you draw a winner? Great question. Let's break it down. Sir. Fuck this giveaway will hear color, sir. Love night. Shit giveaway will hear color. To enter without making a purchase, you must complete and send this paper ballot available here. Kela Canada. Reply for. Eto sake apni hei kobo lage. পষ্টত পঠিয়াব লাগে জানো ইয়াত আছে তো চেণ্ড বাই ৰেজিষ্টাৰ্ড মেইল টু ইমেইল বুলি দিয়া নাই বোলে ডাইৰেক্ট মেইল বুলি দিছে বিকজ দে আৰ ডেড কেলা নকলো আৰু দেই ভাষা নাই নেলাগে বাল কিভাৱে এনেও নাপাওঁ এপল মেকবুক প্ৰ' M1 Apple iPod Pro Apple Pencil 2 এটা লৈ কি পালো কৰিম হওক গেলা কাম নাই ইউ আৰ ডে 12 Pro Max What the heck বুলি ক'লো 10 মিলিয়নৰ 1 মিলিয়নৰ বস্তু কিনি পেলাই নি এপ্লাই কৰিছে চাগে বিকজ দে আৰ ডেড মোক বেছি একো নালাগে এইডাল দিলে হ'ব এপল পেঞ্চিল টু এনেই উলিয়াই পেলাই নি গৈ ফুৰিম আৰু বাকীকেইটাতো ইম্পচিবল পোৱাটো ইউ আৰ ডেড ছাৰ আজি খেলক আৰু শ্ৰীমূৰ্তিৰ লগত নো আই ডণ্ট প্লে শ্ৰীমূৰ্তি আহিছে কালা
শ্রীমতী আহিছে কেলা কথাও পাতিব পৰা নাই ছাৰে বহুত দুখ অ' মাই গড ইউ আর ডেড আমলা খেল এটা গেম খেলি যাওঁ ৰ খুলিছে চাগে খুলি আপুনি নাই জানো অৰিজিনেলবা খুলিছে যদি তাই প্ৰফাইলত গৈ দি দিয়ক মেছেজ এটা Oh, heavy.